শিশুসকল হৈছে মানৱ জাতিৰ ভৱিষ্যত। শিশুৰ বিকাশ অবিহনে মানৱ জাতিৰ বিকাশ অসম্ভৱ। সেয়েহে বিশ্বৰ প্ৰতিখন দেশেই শিশুসকলৰ বিকাশৰ বাবে চেষ্টা কৰে। কিন্তু দুৰ্ভাগ্যৰ কথা, আধুনিক বিশ্বত শিশুসকল হৈ পৰিছে নিৰ্যাতন আৰু শোষণৰ বলি। কিন্তু মানৱ জাতিৰ বিকাশৰ বাবে শিশুসকলৰ অধিকাৰক সুৰক্ষা দিবই লাগিব। শিশুসকলৰ সুৰক্ষাৰ বাবে ৰাষ্ট্ৰসংঘৰ সাধাৰণ সভাই 1999 চনৰ 20 নৱেম্বৰত শিশুৰ অধিকাৰ বিষয়ক চনদ এখন গ্ৰহণ কৰে। এই চনদখনত চহী কৰি ভাৰতবৰ্ষই শিশুসকলৰ সুৰক্ষাৰ বাবে কেইবাখনো আইন প্ৰণয়ন কৰে। শিশুসকলৰ অধিকাৰক সুৰক্ষা দিবলৈ চৰকাৰে অসমতো এখন আয়োগ গঠন কৰিছে। 2005 চনৰ শিশু অধিকাৰ সুৰক্ষা আইনৰ 17 নং দফাৰ অধীনত অসম ৰাজ্যিক শিশুৰ অধিকাৰ সুৰক্ষা আয়োগখন গঠন কৰা হয়। ভাৰতবৰ্ষৰ দৰে উন্নয়নশীল দেশ এখনত শিশু শ্ৰমিকসকল এটা উন্নয়নৰ ক্ষেত্ৰত এটা ডাঙৰ অসুবিধা হিচাপে দেখা দিছে। অৰ্থনৈতিক বিভিন্ন কাৰণত ভাৰতবৰ্ষত শিশু শ্ৰমিকৰ সংখ্যা যথেষ্ট বেছি। এই ক্ষেত্ৰত আমি আজি কথা পাতিবলৈ আহিছোঁ শিশু শ্ৰমিক অধিকাৰ সুৰক্ষা আয়োগৰ ওচৰলৈ। তেখেতসকলৰ আমাৰ মাজত আছে, তেখেতসকলৰ বোৰ্ড অফ ডাইৰেক্টৰ বহুকেইজন মানুহ আছে, আমি তেখেতসকলৰ লগত কথা পাতিম। এই ক্ষেত্ৰত মই প্ৰথমেই যাব বিচাৰিছোঁ মেম্বাৰ ছেক্ৰেটৰী লীনা দাসৰ ওচৰলৈ, আৰু তেখেতে এই ক্ষেত্ৰত স্পষ্ট কৰি দিব যে শিশু শ্ৰমিক কোনবিলাক। আপুনি এইটো ঠিকে কৈছে যে ভাৰতবৰ্ষত অৰ্থনৈতিক অৱস্থা বহুত পৰিয়ালৰে মানে এতিয়া বেয়া অৱস্থাতে আছে। বহুত মানে উন্নতি হ'বলৈ এতিয়াও বহুত পৰিয়াল বাকী আছে। পভাৰ্টি বিল' পভাৰ্টি লাইন বহুত পৰিয়াল আছে, আৰু তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে যদি বিচাৰেও স্কুল যাবলৈও বিচাৰে বা পঢ়িবও বিচাৰে, বহুত ক্ষেত্ৰত অৰ্থনৈতিক অভাৱত তেওঁলোকে পঢ়াৰ পৰা বাদ দিবও লগা হয়। আৰু তেওঁলোকে বহুতবিলাকে মানে ফেক্টৰী বা হোটেল এইবিলাক ধাবা এইবিলাকতো বহুত ল'ৰা ছোৱালীয়ে এনেকৈ কাম কৰিব বাধ্য হৈ যায়। আৰু তাৰোপৰি ডমেষ্টিক হেল্প, কিছুমান মানুহৰ ঘৰতো বহুত শিশুৱে কাম কৰি থাকে। আৰু এইকাৰণে যদিও গভৰ্ণমেণ্টে বহুত আইন বনাইছে চাইল্ড লেবাৰ এক্টৰ ওপৰত, হেৰিৰ ওপৰত, মানুহেও চেষ্টা কৰিব লাগিব যে এই ল'ৰা ছোৱালীবিলাকক, মানুহৰ নিজৰ ভিতৰতো এটা মন হ'ব লাগিব যে এই ল'ৰা ছোৱালীবিলাকক আমি এডুকেশ্যন দিবলৈ কাৰণে চেষ্টা কৰিব লাগে। আৰু ৰাইট টু এডুকেশ্যন, আজিকালিতো এইটোতো ৰাইট টু এডুকেশ্যন কম্পালচৰী, বিল' 14 ইয়াৰ্ছ অফ এজ চব ল'ৰা ছোৱালীকে মানে ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন দিবই লাগে। এই ক্ষেত্ৰতো আমি গভৰ্ণমেণ্ট স্কুলবিলাকতো চাব লাগিব, গভৰ্ণমেণ্ট স্কুলবিলাকে যাতে এই ল'ৰা ছোৱালীবিলাকে কোনো ধৰণে কোনো ফিজ বা কোনো টেক্সটবুকৰ কাৰণে কোনো পইচা নিদিয়াকৈ পেলাই এই ল'ৰা ছোৱালীবিলাকে পঢ়িব পাৰে। আৰু তাৰ কাৰণে NGO কিছুমান ডেভেলপ কৰিব লাগে, যোনে ধৰক মাক বাপেকে যদি ল'ৰা ছোৱালীবিলাক পঢ়াবলৈ হেৰি কৰিবলৈ সক্ষম হোৱাও নাই, NGOৰ থ্ৰুদিও তেওঁলোকেও কিছুমান স্কুল ষ্টাৰ্ট কৰি দিব পাৰে, যাৰ কাৰণে মানে এই ল'ৰা ছোৱালীবিলাক আনি পেলাই NGOবিলাকেও মানে তেওঁলোকক প্ৰপাৰ এডুকেশ্যন দিবলৈ চেষ্টা কৰিব পাৰে। সেই তেনেকৈ অৱশ্যে আজিকালি ডেভেলপ হৈ আহিছে, NGO ফিল্ডতো বহুতখিনি ডেভেলপ হৈছে, আৰু স্পেচিয়েল আৰু স্কুলো বহুত ডেভেলপ হৈছে, স্পেচিয়েল স্কুলো আছে বহুত। যিহেতু 0ৰ পৰা 14 বছৰ বয়সলৈকে ৰাইট টু এডুকেশ্যন মতে তেখেতসকলে মানে শিশুসকলে এডুকেশ্যনৰ বা শিক্ষাৰ যিটো অধিকাৰ সেইটো পাব লাগে, কিন্তু এই ক্ষেত্ৰত মৌলিক অধিকাৰ বুলি ক'ব পাৰোঁ আমি, মৌলিক অধিকাৰটো তেওঁলোকৰ খৰ্ব হয়। এই যিহেতু মৌলিক অধিকাৰ খৰ্ব হয়, এই মৌলিক অধিকাৰ ৰক্ষাৰ বাবে চৰকাৰে বিভিন্ন আইন কানুন ইতিমধ্যে প্ৰণয়ন কৰিছে বুলি আপুনি কৈছে, এই আইন কানুনসমূহ কি কি আছে, কেনেকুৱা ধৰণৰ আইন আছে এই ক্ষেত্ৰত? এই ক্ষেত্ৰত আমাৰ কনষ্টিটিউশ্যনে প্ৰথমখিনি প্ৰভাইড কৰিছে, ৰাইট টু ইকুৱেলিটি, ৰাইট টু এডুকেশ্যন এণ্ড ৰাইট এগেইনষ্ট এক্সপ্লইটেশ্যন। তাৰ বিনিময়ত আমাৰ ধৰক তাৰপিছত ইউনাইটেড নেশ্যনছ জেনেৰেল এছেম্বলি তেওঁলোকে এডপ্ট কৰিলে CRC, কনভেনশ্যন অন ৰাইটছ অফ চাইল্ড 1989, যিটো ৰেটিফাইড হ'ল আকৌ 11 ডিচেম্বৰ 1992, আৰু ইণ্ডিয়া ইজ এ ছিগনেটৰী। আৰু তাৰপিছত আমাৰ এই আসাম ষ্টেট
কমিশন ফর প্রটেকশন অফ চাইল্ড রাইট 2010 এস্টাবলিশ হয়ে গেল এস্টাবলিশ হওয়া হয়েছে আর এটা আর কিছু লজ আছে প্রটেকশন অফ চাইল্ড যেনে ধর ফ্যাক্টরিজ অ্যাক্ট আর মাইন্স অ্যাক্ট ফ্যাক্টরি অ্যাক্ট হল 1948 আর মাইন্স অ্যাক্ট 1952 তারপর আপনার চাইল্ড ম্যারেজ রিস্ট্রেইন্ট অ্যাক্ট আর চাইল্ড লেবার প্রহিবিশন অ্যাক্ট আপনি বহুকেইখন আইনের কথা উল্লেখ করলে ইতিমধ্যে সরকারে প্রণয়ন করা এই ক্ষেত্রে অসমে নয় ভারতের ভারতবর্ষের কেন্দ্রীয় সরকারে যথেষ্টখানি আইন ইতিমধ্যে প্রণয়ন করেছে বেশিরভাগ গতি কিন্তু তার পাছতো আমি দেখো যে বহু সংখ্যক শিশু শ্রমিকে কাম করে থাকে বহু সংখ্যক মানে বহু এই ক্ষেত্রে যথেষ্ট বেশি ভারতবর্ষ শিশু শ্রমিকর সংখ্যাটো গতি এই শিশু শ্রমিকসকলের সংখ্যাটো কিয় ইমান দিনে কমি যাওয়া নাই মানে ইমানখিনি আইন আছে যেহেতু কিন্তু তার প্রয়োগ ক্ষেত্রে কিবা বাধা আছে নেকি না কমি যাওয়া নাই মেইন কারণটো হল ইকোনমিক কন্ডিশনস ইকোনমিক ডেভেলপমেন্ট যেতিয়া হব তেতিয়াহে শিশুর এইখিনি বস্তু এই শিশু শ্রমিক হেৰিও কমি যাবগৈ এতিয়া যদি লৰা ছোৱালীয়ে মানে মাক বাপেকে যদি লৰা ছোৱালীক ভাত পানীয়ে খুৱাব নোৱাৰা অৱস্থাত থাকে তেতিয়াহ'লে লৰা ছোৱালীয়েও সেই কামাই কৰি পেলাই সেই মাক বাপেককে খুৱাব লগা হয় এনেকুৱাই পৰিস্থিতি চলি আছে এতিয়াও বহুত ক্ষেত্ৰত ইকনমিক কন্ডিশন ডেভেলপ করলে আমি এই লড়া ছলীবিলাককে লাই লাই ডেভেলপ করব পাৰিম তেনে ক্ষেত্রত আমি এই লড়া ছলীক যিমান পাৰো আগুৱাই নিবলে মাক বাপেকক যদি কেনেবাকে বুজাব গৈ নোৱাৰাও হৈ যায় মানুহে তেতিয়া এই লড়া ছলীবিলাককে পঢ়ুৱা ক্ষেত্রত রাইট টু এডুকেশন যেটো তেওঁলোকক স্কুলত যোৱা ব্যৱস্থাটো সরকারে কিছু মেজার লোক পড়ে সেইটো ঠিকই বারো মেজারটো সরকারে চেষ্টাই করে মানুষের এনজিও বিলাকর থ্রুদিও কিছু মেজার লোক পড়ে এই লড়াবিলাকে যাতে রাইট টু এডুকেশন পায় যেতিয়া শিক্ষিত হব তেতিয়াহে উন্নত হব আর শিক্ষিত হলেহে উন্নত হব যেহেতু এই এডুকেশন ইজ কম্পালসরি শিশু শ্রমিক অধিকার সুরক্ষা আইনের যেখানে প্রয়োগের ক্ষেত্রে যেখানে সুবিধা বা অসুবিধা আছে সেইখানির বিষয়ে আমি কথা পাতিব বিচাৰিছোঁ তেখেতসকলৰ আইনজ্ঞ এজনৰ লগত আমি আপোনাক সুধিব বিচাৰিছোঁ যে এই ক্ষেত্ৰত শিশু শ্ৰমিক অধিকাৰ আইনবিলাক প্ৰয়োগ কৰাৰ ক্ষেত্ৰত কেনেকুৱা সুবিধা আৰু অসুবিধা আছে 1920 চনত লীগ অৱ নেশ্যন ইষ্টাব্লিছ হয় আৰু যেতিয়া 1920 চনত লীগ অৱ নেশ্যন ইষ্টাব্লিছ হয় তেতিয়া 1924 চনত লীগ অৱ নেশ্যন যাতে শিশুবিলাকৰ শিশুবিলাকে প্ৰটেকশ্যন পায় সুরক্ষিত হয় সেই সময় তেখেতকলেই চিন্তা করেছিল লীগ অব নেশন সাবসিকুয়েন্টলি এবলিশড হল আর ইউনাইটেড নেশনস আগবাড়ি আহিলে আর যেটা ইউনাইটেড নেশনস আগবাড়ি আহে তেতিয়া 1989 সনত তেখেতকলে শিশুর সুরক্ষার উপর যথেষ্ট চিন্তা চর্চা করে আইন পাস করিলে আর আমার ভারতবর্ষও ভারত সরকারেও সেই আইনের উপর ভিত্তি করে সিগনেটরি হয়ে পড়া যাতে আমার শিশুবিলাক ভারতের শিশুবিলাক সুরক্ষিত হয়ে থাকে তার উপর চিন্তা করে পেলায় 11 ডিসেম্বর 1992 রেটিফাইড করলে আর তাতে সহি করলে আর তাতে আমিও আমার যাক শিশু আছে সেই শিশুবিলাক যাতে সুরক্ষিত হয় সেই হিসাবে আগবাড়ি গেল বর্তমান এখন আইন বলবৎ হয়েছে সেইখন হৈছে প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ 2012 সেই একখন পাছ হৈছে আৰু ইয়াৰ ওপৰত এতিয়া আমাৰ অসম চৰকাৰেও যাতে এখন ৰুল বনাই চিন্তা চৰ্চা কৰি আছে অলৰেডি যিখন মানে RTE ৰাইট টু এডুকেশ্যন এক্ট তাৰ যিখন এক্ট আছিলে 2009 আমাৰ অসম চৰকাৰে 2011 সেই একখন রুল হিসাবত বনাই লৈছে আর যাতে আমার শিশুবিলাক সুরক্ষিত হয়ে থাকে প্রটেকশন পায় গতিকে আমার সরকারে অসম সরকারে যথেষ্ট পরিমাণে চিন্তা চর্চা করেছে আমার যখন কমিশন সেই কমিশনখন হৈছে এখন সেন্টিনেল প্রহরী আমি চাই থাকো
যে এই যিবিলাক আইন আছে এই আইনবিলাক ইমপ্লিমেণ্টেশ্যন হৈছে কি নাই। গতিকে এতিয়া আইন ইমপ্লিমেণ্টেশ্যন কৰিব লাগিব। প্ৰথম হৈছে বিভাগীয় কৰ্তৃপক্ষ, এক নম্বৰ ৰাইজ আৰু এন জি অ'বিলাক আৰু আমাৰ কমিশ্যনৰ। গতিকে মাজতে মই আপোনাক আৰু এটা কথা সুধিব বিচাৰিম, মানে সেই কথাটো হেৰি হ'ব, তাৰ লগতে এই আইনবিলাকৰ লগতে যোগ হ'ব চাগে। কথাটো হৈছে কি, ডমেষ্টিক যিখিনি লেবাৰ, সি চাইল্ড লেবাৰ আছে, ডমেষ্টিক চাইল্ড লেবাৰ যিখিনি আছে, সেইখিনি ক্ষেত্ৰতো বৰ্তমান আধুনিক সমাজত যথেষ্ট বেছি অপৰাধ সংঘটিত হোৱা দেখা যায়। বিশেষকৈ যিবিলাক মানুহৰ ঘৰত থাকে শিশু শ্ৰমিকসকল, তেখেতসকলৰ ঘৰত কাম কৰাৰ পাছত বিভিন্ন ধৰণৰ অপৰাধ সংঘটিত হয়। অলপতে ৰুক্মিণী গাঁৱত এনেকুৱা এটা ঘটনা হৈছিল, আপোনালোকে নিশ্চয় জানে, চাইল্ড লেবাৰৰ ক্ষেত্ৰত, যে এজন ল'ৰা তাতে মানুহ এঘৰত আছিল, তাৰপাছত সেই ল'ৰাজন মানুহঘৰৰ পৰা নাইকিয়া হৈ গ'ল। নাইকিয়া হৈ যোৱাৰ পাছত ল'ৰাজনক চোৰ বুলি ৰাইজে যথেষ্ট মাৰপিট কৰিলে, ল'ৰাজনৰ মৃত্যু হ'ল। তো এনেকুৱা ধৰণৰ ঘটনাবিলাক ৰোধ কৰিবৰ ক্ষেত্ৰত এই আইনবিলাকে আপোনালোকে কেনেকৈ ধৰণৰ প্ৰয়োগ কৰে এনেকুৱা ধৰণৰ ঘটনাবিলাক ৰোধ কৰাৰ ক্ষেত্ৰত? যিটো ডমেষ্টিক লেবাৰ বুলি আপুনি ক'লে, চাইল্ড মানে এক বছৰৰ পৰা 18 বছৰলৈ। এতিয়া 15 পৰা 18 বছৰৰ যিখিনি শিশু আছে তেখেতসকলে ফেক্টৰীত কাম কৰিব পাৰে, কিন্তু ফেক্টৰীত কাম কৰিব পাৰিলেও ফেক্টৰীত কি কি কাম কৰিব পাৰে, ফেক্টৰী এক্টত 1948 এখন ফেক্টৰী এক্ট আছে, সেই এক্টত ধুনীয়াকৈ সন্নিৱিষ্ট কৰা আছে। তাত শ্বিডিউল দিয়া আছে, শ্বিডিউল এ আৰু শ্বিডিউল বি। শ্বিডিউল এত কিবিলাক কাম কৰিব পাৰে, শ্বিডিউল বিত কিবিলাক কাম কৰিব নোৱাৰে, আৰু সেই একখনত ক্লিয়াৰলি দিয়া আছে যে সেই শিশুবিলাক কিমান সময় তাত কাম কৰিব পাৰে। আৰু তেখেতসকলে কাম কৰাৰ আগতে সেই শিশুবিলাক ডক্টৰৰ পৰা পৰীক্ষিত হ'ব লাগিব, ডক্টৰে চাৰ্টিফাইড কৰিব লাগিব। গতিকে কি কি হেজাৰ্ডাছ কামবিলাক কৰিব নোৱাৰে, গতিকে ফেক্টৰী এক্টত যি শ্বিডিউল এ আৰু শ্বিডিউল বি আছে তাত ধুনীয়াকৈ সন্নিৱিষ্ট কৰা আছে। এই যিটো আপুনি ক'লে ডমেষ্টিক হেল্প বা ডমেষ্টিক লেবাৰ, আইনত সেই কথাটো উল্লেখ নাই। এতিয়া কোনোবাই যদি তেনেকুৱাকৈ ৰাখিছে তেনেহ'লে তেখেত মানে আইনমতে দণ্ডনীয়। বৰ্তমান দেখা গৈছে অসমত চাইল্ড ট্ৰেফিকিং আগতেও হৈছে, এতিয়াও হৈ আছে। ইয়াৰ প্ৰধানত কাৰণ হৈছে অৰ্থনৈতিক। আমাৰ মানুহবিলাক অৰ্থনৈতিক হিচাপত স্বাৱলম্বী নহয়, গতিকে তেখেতসকলৰ যিবিলাক ল'ৰা ছোৱালী আছে সেই ল'ৰা ছোৱালীবিলাকক যিকোনো প্ৰকাৰে এটা ক্লাছে এটা লবিয়ে তেখেতসকলক ট্ৰেফিক কৰাৰ চান্সটো পায়, তেখেতসকলক সুচলনি দিয়ে, ভাল সুবিধা দিম, ভালকৈ পঢ়ুৱাম, সুন্দৰ কাপোৰ কানি দিম, এইবিলাক কৰি মেলি তেখেতসকলক ট্ৰেফিকিং কৰে, আৰু সেই ট্ৰেফিকিং কৰি পেলাই তেখেতসকলক, এই ল'ৰা ছোৱালীবিলাকক বিভিন্ন কামত এনগেজ কৰে। দেখা যায় ফ্লেশ ট্ৰেডত ব্যৱহাৰ কৰে, তাৰপিছত তেখেতসকলৰ এই বাচ্চাবিলাকৰ যিবিলাক কিডনী আছে, ব্লাড আছে, চকু আছে, সেইবিলাক লৈ যায়, ক'ৰবাত ডমেষ্টিক ইউজত ব্যৱহাৰ কৰে। গতিকে এইবিলাক আমাৰ চকুত বহুত ধৰাত পৰিছে, আৰু এই হিচাপত মানে আমি অনুসন্ধানো চলাই আছোঁ, আৰু এইটো কেনেকৈ ৰোধ কৰিব পাৰি সেইটো আমাৰ আয়োগে চিন্তা চৰ্চা কৰি আছে। গতিকে এই ৰোধ কৰাৰ উপায় এটাই আছে, প্ৰধানত আৰ্থিকৰ সচ্ছলতা আহিব লাগিব। যিসকল ব্যক্তিৰ ল'ৰা ছোৱালীবিলাক আৰ্থিকভাৱে দুৰ্বল, সেইসকল ব্যক্তিৰ আৰ্থিকটো সচ্ছলতা আহিব লাগিব, আৰু সচ্ছলতা আহিলে তেতিয়া মানে আমাৰ বিশ্বাস যে ট্ৰেফিকিংটো বন্ধ হৈ যাব। আৰু শিক্ষাটো অতি প্ৰয়োজন, যেতিয়া আমি শিক্ষা দিম, আমাৰ ল'ৰা ছোৱালীক বুজাম যে মানে স্কুলত যাব লাগে, আৰু তাত তেখেতসকলে বুজিব, তেতিয়াও মানে ট্ৰেফিকিংটো বন্ধ হৈ যাব। তৃতীয় হৈছে কি, আমি মাজে সময়ে গাঁৱতেই হওক বা চহৰতেই হওক
বা রাস্তার কিনারতেই হোক আমি মেল মিটিং করিব লাগে আর মেল মিটিং করি পেলাই আমি আমার লড়া ছোৱালী বা যা আমার গাঁর লড়া ছোৱালী আছে আমার বয়সস্থ ব্যক্তিসকলও আছে তেখেতসকলকো বুঝাব লাগে যাতে মানে ট্রেফিকিং যাতে নহয় আর ট্রেফিকিং যেন মানে একটা জঘন্য কাম জঘন্য অপরাধ সেইটো সুন্দরকে বুঝালে আমার বিশ্বাস যে ট্রেফিকিং বন্ধ হয়ে যাব আর এই যাতে ট্রেফিকিং বন্ধ হয় আমার আয়োগে যথেষ্ট পরিমাণে পদক্ষেপ গ্রহণ করেছে। এই যিখিনি শিশু শ্রমিক আছে বিশেষকৈ হোটেলবিলাকতো বহুত সংখ্যক এনেকুৱা ধৰণৰ অপরাধ সংঘটিত হয়। বহু সংখ্যক শিশু আমি দেখো হোটেল আর গেরেজত বহুত বেশি থাকে। মানুহৰ ঘৰতো থাকে, আধুনিক পৃথিৱীত এটা ফেশ্বনেই হৈ গৈছে মানুহৰ ঘৰত ল'ৰা ছোৱালী ৰখাটো। তো এই গোটেই ল'ৰা ছোৱালীবিলাকৰ যিহেতু মৌলিক অধিকাৰ খৰ্ব হৈছে, এই ক্ষেত্ৰত শিশু অধিকাৰ সুৰক্ষা আয়োগৰ কাম কেনেকুৱা ধৰণৰ? যে 2006ৰ আগত এনেকুৱা নাছিলে যে ডমেষ্টিক লেবাৰ মানে মানে এইটো আপোনাৰ চাইল্ড লেবাৰৰ আণ্ডাৰত আহিছিলে। কিন্তু 2006ত যেতিয়া এমেণ্ডমেণ্ট হ'ল চাইল্ড লেবাৰ প্ৰহিবিশ্যন এণ্ড ৰেগুলেশ্যন এক্ট, তাতে তিনিটা বস্তু আহিলে। আপোনাৰ যেনেকৈ ডমেষ্টিক লেবাৰ আছে তাতে আপোনাৰ ৰেষ্ট মানে মানে চিল ধাবাত কাম কৰা, তাৰপিছত আপোনাৰ ৰেষ্টুৰেণ্টত কাম কৰা, এইবিলাক গোটেইখিনি তাত আহি গৈছে। আৰু এতিয়া যদি কোনোবা যদি ধৰি লওক ডমেষ্টিক এজ এ ডমেষ্টিক লেবাৰ ৰাখে, হি উইল বি পানিছেবল ফৰ দিছ। আৰু লেবাৰ ডিপাৰ্টমেণ্টে টেক আপ কৰে কেছবিলাক আৰু আমি চাওঁ। আমাৰ কমিশ্যন যিহেতু মানে আপোনাৰ মনিটৰিং অথৰিটি হয়। মই মাজতে আপোনাক কৈছোঁ যে দৰ্শকসকলৰ জ্ঞাতত্বে জনাওঁ যে তেখেতৰ কথামতে যে ডমেষ্টিক চাইল্ড লেবাৰ ৰখাটো আইনমতে দণ্ডনীয় বৰ্তমান অৱস্থাত। যিসকল লোকে নিজৰ ঘৰত কাম কৰা ল'ৰা ছোৱালী ৰাখে তেখেতসকলে ইয়াৰ বাবে যথেষ্ট শাস্তি পাব। এই শাস্তিটো কেনেকুৱা ধৰণৰ? শাস্তিটো এইটো পানিছেবল হয় আৰু এইটো ফাইনত ইম্প'জ কৰে। এইটো লেবাৰ ডিপাৰ্টমেণ্টে লয়, লেবাৰ আপোনাৰ লেবাৰ কমিশ্যনে টেক আপ কৰে কেছটো, তাতে মানে ডিচিশ্যন লয়। সিহঁতে ইনভেষ্টিগেট কৰি যদি মানে ধৰি লওক পায় যে ল'ৰাটো ছোৱালীজনী সঁচাকৈ তাতে আছিলে ডমেষ্টিক লেবাৰ বা 14 বছৰৰ তলত আছে হয় বা ৰেষ্টুৰেণ্টত কাম কৰি আছে বা ধাবাত কাম কৰি আছে, তেনেহ'লে ফাইনো ইম্প'জ কৰে। 20,000 ৰুপিজ আছে তাতে ফাইন ইম্প'জ কৰিব পাৰে তাতে। এই ক্ষেত্ৰত যিসকল পৰিয়ালে শিশু শ্ৰমিক নিজৰ ঘৰত ৰাখিছে তেখেতসকল নিশ্চয়কৈ সাৱধান হ'ব হ'ল, কাৰণ এই ক্ষেত্ৰত চৰকাৰ যথেষ্ট কঠোৰ হৈছে আৰু তেওঁলোকে এই কঠোৰ আইনখন প্ৰণয়ন কৰিছে যে 20,000 টকালৈকে তেখেতসকলৰ জৰিমনা হ'ব পাৰে যদি তেখেতসকলৰ ঘৰত শিশু শ্ৰমিক আছে। এতিয়ালৈকে চাইল্ড লেবাৰ আপোনাৰ নন কগনিজেবল অফেন্স হয়, য'ত মানে আপোনাৰ ৱাৰেণ্ট লাগে যদি এৰেষ্ট কৰিব বিচাৰে যোনে ৰাখিছে। কিন্তু গভৰ্ণমেণ্ট ভাবি আছে এইটো মানে কগনিজেবল অফেন্সৰ মানে এজ এ কগনিজেবল অফেন্স আৰু নন বেলেবল অফেন্স। এতিয়াও পাছ কৰা নাই গভৰ্ণমেণ্টে, চেণ্ট্ৰেল গভৰ্ণমেণ্টে ভাবি আছে ইয়াৰ ওপৰতে। এই আয়োগখনে শিশু শ্ৰমিকসকলৰ সুৰক্ষাৰ ক্ষেত্ৰত কেনেধৰণে আগবাঢ়ি গৈছে কাম কৰাৰ ক্ষেত্ৰত? তাৰমানে যিকোনো এটা জেগাত শিশু শ্ৰমিকৰ ওপৰত কিবা এটা অপৰাধ সংঘটিত হ'ল, সেই অপৰাধটো সংঘটিত হোৱাৰ পাছত আপোনালোকৰ আয়োগলৈ সেই তেওঁলোকে ট্ৰেন্সফাৰ কৰে নে বস্তুটো, নে আপোনালোকে নিজে সেই ক্ষেত্ৰত কিবা ব্যৱস্থা লয়? আমি যেতিয়া এটা খবৰ পাম, ক'ৰবাত কিবা এটা ইনচিডেণ্ট হৈছে, খবৰ পোৱা আমাৰ লগত আমাৰ তাত এপ্লিকেশ্যন আহক বা নহওক, আমাৰ তাত পেটিশ্যন পৰক বা নপৰক, আমি নিউজ পোৱাৰ লগে লগে আমি তাত ইনকোৱাৰী এটা কৰিবলৈ আমাৰ কমিশ্যনৰ মানুহে যায় যে কি হৈছে কি নাই, আনকি পুলিচৰ লগতো যোগাযোগ কৰে। আমাৰ কমিশ্যনৰ ফালৰ পৰা এই পুলিচৰ লগতো যোগাযোগ কৰে, তাৰপিছত ইনকোৱাৰী কৰি আহি যিখিনি পায় সেইখিনি মেম্বাৰবিলাকৰ মানে কমিশ্যনৰ আগত যেতিয়া দাখিল কৰে, তেতিয়া কমিশ্যনৰ আমাৰ যিটো কমিশ্যন আছে এই কমিশ্যনটো এটা চিভিল কোৰ্টৰ দৰে এক্ট কৰিব পাৰে, চিভিল কোৰ্টৰ পাৱাৰ আছে। তেওঁলোকে চামন কৰিব পাৰে, অপৰাধীক চামন কৰিব পাৰে, চামন কৰি তেওঁলোকৰ এভিডেন্স ল'ব পাৰে, গোটেইখিনি এজ এ কোৰ্ট কমিশ্যনে সেইখিনি কাম কৰিব পাৰে। এই ক্ষেত্ৰত মই আৰু এটা কথা জানিব বিচাৰিম যে শিশু অধিকাৰ সুৰক্ষা আয়োগৰ ক'ৰবাত এটা কোনোবাই ধৰি লওক এটা ইনফৰ্মেশ্যন দিব বিচাৰিলে আপোনালোকক যে ইয়াত গোপনীয়ভাৱে যে মই ইয়াতে এনেকুৱা ধৰণৰ শিশু অধিকাৰ খৰ্ব হৈছে, আপোনালোক আহিব লাগে, এই ক্ষেত্ৰত আপোনালোকৰ কিবা নম্বৰ আছে নেকি যে এনেকুৱা ধৰণৰ নম্বৰত ফোন কৰিলে? কিছুমান টল ফ্ৰী নাম্বাৰ থাকে এৱাৰনেছৰ কাৰণে, ধৰক 100 মাৰিলে আমি পুলিচক যিকোনো কথা ক'ব পাৰোঁ। শিশু শ্ৰমিকৰ ক্ষেত্ৰত আপোনালোকৰ কিবা তেনেকুৱা ধৰণৰ
পদক্ষেপ আপোনালোকে লৈছে নেকি? আমি এইটো চিন্তা কৰি আছোঁ। এতিয়ালৈকে আমাৰ টোল ফ্ৰী নাম্বাৰটো হোৱা নাই, আমি এইটো চিন্তা কৰি আছোঁ টোল ফ্ৰী নাম্বাৰ এটা ক্ৰিয়েট কৰিব লাগে বুলি। কিন্তু আমাৰ যিটো নাম্বাৰ আছে সেইটো নাম্বাৰতো ইনফৰ্মেশ্যন দিব পাৰে, 222-0283, আমাক ইয়াতো যিকোনো ধৰণৰ ইনফৰ্মেশ্যন দিব পাৰে। আৰু তাৰ কাৰণে এই ইনফৰ্মেশ্যন পোৱাৰ লগে লগে আমাৰ কমিশ্যনে বহি নাথাকে, আমাৰ কমিশ্যনে আগবাঢ়ি যাব, যিখিনি একশ্যন ল'ব লাগে, যিখিনি কাম কৰিব লাগে কৰি যাব। মাননীয় দৰ্শকসকলক আমি জনাওঁ যে শিশু অধিকাৰৰ ক্ষেত্ৰত ভাৰতবৰ্ষত যথেষ্টখিনি শিশু শ্ৰমিকৰ অধিকাৰৰ ক্ষেত্ৰত আইন আছে। এই আইনবিলাক প্ৰয়োগ কৰাৰ ক্ষেত্ৰত আমাৰ সাধাৰণ দৰ্শক বা সাধাৰণ ৰাইজ সচেতন নোহোৱাৰ বাবেহে যথেষ্ট শিশু শ্ৰমিকৰ সংখ্যাটো ভাৰতবৰ্ষত যথেষ্ট বেছি। এই ক্ষেত্ৰত ৰাইজ সচেতন হ'লে আৰু ইজনে সিজনক সহায় কৰিলে বা আয়োগক যদি তেখেতসকলে ক'ৰবাত শিশু শ্ৰমিকৰ অধিকাৰ বিঘ্নিত হৈছে, আয়োগক যদি তেখেতসকলে খবৰ দিয়ে, তেতিয়াহ'লে এটা নাম্বাৰ নিশ্চয় আপোনালোকে তলত দেখিবলৈ পাইছে যে এই নাম্বাৰটোত আপোনালোকে ফোন কৰিব পাৰিব আৰু তেখেতসকলে আয়োগৰ ফালৰ পৰা তেওঁলোকে বিহিত ব্যৱস্থা ল'ব।